ঐ সুনীল, তই বোলে মোৰ গাৰ্লফ্ৰেণ্ডক মেছেজ দিছ? অক্ষয় এটা বহুত মদ আহিলো ৰাহি, ভাং বিড়ি চিগেট চব খাই, তুমি তাক ভাল নাপায় মোক ভাল পাই লোৱা বুলি কৈছ বোলে তই। ঐ কোন কোন কুকুৰা লগাইছে অ? এইবোৰ সব মিছা কথা। তোৰ গাৰ্লফ্ৰেণ্ড নমিতাক মই চিনিয়ে নাপাওঁ। পিছে মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম নমিতা বুলি তই কেনেকৈ জানিলি? কহি গ'লো দেখোন। প্ৰথমে মহাজনৰ ঘৰত যাম দেই, কোনোবাই চাইছে নেকি ৰ। তাৰপিছত আস্তে আস্তে পিছফালৰ ৰাস্তাদি সোমাই যাম। তই মোৰ কিন্তু পিছফালে থাকিবি দেই। গৰু পিটন নাখাওঁতো। এই মামা নাখাওঁ, চুৰ কৰিব আমি ৰাতিয়ে যাম। আকৌ ৰমেন বুঢ়াৰ ছোৱালীকো দেখা পাবতো। মনে মনে বল তই দেখোন কৈছিলি ছোৱালী দেখা পাওঁ, এইটো দেখোন লুৰাহে। ঐ নমস্কাৰ পেহাদেউ। ৰব ৰব ৰব, ছাৰ মোক যাব দিয়ক না, হাগা লাগিছে। 500 টকা ফাইন দিব লাগিব। নতুন বছৰৰ নতুন নিয়ম, আপুনি মদ খাই গাড়ী চলাবই লাগিব। আপোনাক দেখি লাগিছে আপুনি মদ খুৱাই নাই, গতিকে আপুনি 500 টকা ফাইন দিয়ক। আপোনালোকেও নতুন বছৰৰ নতুন নিয়মটো মানি চলক, গাড়ী চলোৱাৰ আগত এক পেক মাৰি আহক। ছাৰ আমি ঘৰত লেটিং এটা বনাম বুলি ভাবিছো, আপোনালোকে বোলে লেটিং বনায়। মই লেটিং বনালে একেলগত দুজনে হাগিব পাৰে, এতিয়া তোমাক কেনেকুৱা লেটিং লাগে? আৰু আমাৰ লেটিঙৰ গেৰেণ্টিও আছে, হাগি হাগি ভাগৰি যাবা, কিন্তু টেংকি ফুলে নহ'ব। আৰাম হ'বনে? বল নহ'লে এবাৰ হাগি চাবি। বছ আপোনাক দম দিয়া ল'ৰাটো ইয়াতে আছে, মই দেখিছোঁ। কি, ই হাফ পেণ্ট আৰু চাৰ্ট এটা পিন্ধি আছে? লৈ আছে অলপ বান্দৰ পোৱালিটো ইয়াত। আচ্ছা, ইয়ে মোক দম দিছিল নেকি? ইয়াক দেখোন ফিৰিঙি জলকীয়া নিচিনাহে লাগে। আৰে মোক ইয়ে আনিব দিছিলে নেকি ৰে? ইয়াক দেখোন পানীলাওটো নিচিনাহে লাগে। ঐ ধুৰ পানীলাও। ঘৰত কাপোৰ ধোৱা এৰি এয়া কৰি আছে। ৰ, ঘৰত গ'লেহে গম পাবি। আৰে মই আজিকালি বহুত ধনী হৈ গ'ল। ইমান জলদি কেনেকৈ ধনী হ'লি অ? এৰাতিৰ বুদ্ধি। কি এৰাতিৰ বুদ্ধি, মোকো কনা বে, মোৰো ধনী হ'বলৈ মন আছে। শুন, ৰাতি 12টাত কোনোবাই শুনিছে নেকি? ঐ এফালে যাচোন, এফালে যা। ৰাতি 12টাত ধুনীয়াকৈ বস্তা এটা লৈ ওলাবি মানুহৰ ঘৰে ঘৰে চুৰ কৰিবলৈ যা। মদ অকণ লৈ আহোঁগৈ। মোকো এক পেক দিবি। এই বুঢ়া সাংঘাতিক বুঢ়া দেখোন, কেই পেক লাগিব? এইডাল কি দেখিছ? প্লিজ, এইডালৰ খুব খাই পাইছ? বুঢ়া পাগল হৈ গ'ল পলা। ফিটৰাৰ মদ ক'ত খাব পাম? মুৰ্গী বেমাৰ পালে নেকি? মই হৰেণ, লেটিং চাফা কৰালো ৰা। আপোনালোকৰ লেটিঙৰ টেংকি ফুল হৈছে নেকি? হৈছে যদি মোক মাতক। চাল্লা, এইটো ক'বলৈ ইমান নমুনা কৰিছিল? ঐ মিথুন, সোনকালে ক, কিবা উপায় আছে নেকি তোৰ? কাৰণ পাতল পায়খানা হৈছে মোৰ। ভীম কল খাই দিব। ঐ ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে লাইক এটা কৰি দিব, আৰু নতুনকৈ চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।
ওই তেতিয়াহে আপোনালোকে সদায় সদায় হাঁহি থাকিব পাৰিব। সমজ্ৰ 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 না।